থাম্বেলখনত কিবা এটা লিখি লৈ ই ভিউজ আনিছে। যদি তুমিও এইটো কথাই ভাবি আছা তেনেহ'লে তোমাক ক'ব বিচাৰিছোঁ, এইটো সম্পূৰ্ণভাৱে সঁচা কথা হয়। যদি তুমি সেইটো নম্বৰ পোৱা পৰীক্ষাত তেনেহ'লে তোমালোকে পাছ কৰিবা। মই কেনেকৈ ক'লোঁ, কি ভিত্তিত ক'লোঁ তাকো জনাম। লগতে যিহেতু তোমালোকৰ আগন্তুক হায়াৰ ছেকেণ্ডেৰী পৰীক্ষালৈ মাত্ৰ দুটা বা এটা দিনহে বাকী আছেগৈ, নিশ্চয় ভিডিঅ'টো তোমালোকে সম্পূৰ্ণৰূপে চাই থাকিবা, কাৰণ ভিডিঅ'টোৰ পৰা বহুতখিনি তথ্য তোমালোকে জানিব পাৰিবা। যিহেতু তোমালোকৰ পৰীক্ষালৈ এতিয়াও দিন আছে, গতিকেলৈ তোমালোকে এতিয়াও পঢ়িব পাৰা আৰু পৰীক্ষাত এটা ভাল নম্বৰ এতিয়াও আনিব পাৰা। কিন্তু কেনেকৈ আনিবা সেয়াও জনাই দিছোঁ তোমালোকক। তোমালোকে নিশ্চয় গম পোৱা ইংৰাজী বিষয়ত 25 নম্বৰ গ্ৰামাৰ থাকে, অৰ্থাৎ তোমালোকে যদি গ্ৰামাৰখিনি ভালদৰে কৰিব জানা তোমালোকে ইজিলি 25 নম্বৰ পাই যাবা। লগতে তোমালোকে আৰু জানাই নিশ্চয় জব এপ্লিকেশ্যন, ৰিপৰ্ট ৰাইটিং, নটিচ ৰাইটিং এনেকৈ কৰি পিনি তাত 15 মাৰ্কছ থাকে, লগতে আৰু 10 মাৰ্কছ থাকে আমাৰ পেজেছ। গতিকেলৈ আমি যদি সেইখিনিকে কৰোঁ তেনেহ'লে তোমালোকে ভাবি চোৱা আমি কিমান নম্বৰ কালেক্ট কৰিব পাৰিম। চ' প্ৰথম কথা হৈছে তোমালোকে যি পেজেছ আছে পেজেছখিনিৰ পৰাই চাই পিনি তোমালোকে আনচাৰ লিখিব লাগিব। দ্বিতীয়তে যিখিনি তোমালোকৰ নটিচ ৰাইটিং, জব ৰাইটিং বা ৰিপৰ্ট ৰাইটিং থাকে সেইসমূহ তোমালোকে মাত্ৰ এটা ফৰ্মেট যদি ভালদৰে চাই যোৱা তেনেহ'লে তোমালোকে পৰীক্ষাত ইজিলি লিখিব পাৰিবা। চ' এতিয়া ফৰ্মেট তোমালোকে ক'ত পাবা? ফৰ্মেটো তোমালোকে ইউটিউবতে পাই যাবা। 1982 চেনেলত বহুতখিনি ফৰ্মেট দিয়া আছে, লগতে বহুত অন্যান্য ইউটিউব চেনেলতো আছে, তোমালোকে ফৰ্মেট চাব বিচাৰিলে চাব পাৰা। আৰু এইখিনিতে তোমালোকক জনাব বিচাৰিছোঁ এতিয়া গ্ৰামাৰখিনি কিদৰে কৰিবা। চ' গ্ৰামাৰখিনি তোমালোকৰ নলেজ ভালদৰে আয়ত্ত কৰিবলৈ অলপমান টাইম লাগিব, গতিকে গ্ৰামাৰখিনি তোমালোকে যিটো ভাল লিখিবা পৰীক্ষা টাইমত সেইটোকে লিখি থৈবা, কিন্তু নিলিখাকৈ তোমালোকে নেথাকিবা। যিহেতু এতিয়া তোমালোকৰ পৰীক্ষালৈ মাত্ৰ 2 বা 1 বা 3 দিনহে আছে, গতিকে তোমালোকে কি কৰিব পাৰা সেই কামটো হৈছে তোমালোকে যিখিনি তোমালোকৰ পাঠ আছে সেই সকলোখিনি পাঠৰ চামাৰি তোমালোকে ভালদৰে শুনিব পাৰা বা বুজি ল'ব পাৰা। তোমালোকে ইউটিউবতে এডুনেশ্যন 19 চেনেলতে তোমালোকে বহুতখিনি ভিডিঅ' পাই যাবা, তোমালোকৰ পাঠ্যক্ৰমৰ প্ৰতিটো ডিটেইলছ ভালদৰে বুজাই দিয়া আছে সেই চামাৰিসমূহত। তোমালোকে সেই চামাৰিসমূহ যেতিয়া তোমালোকে শুবলৈ লোৱা, যেতিয়া তোমালোকে ভাত খোৱা, সেই টাইমতো তোমালোকে কাণ হেডফোন লগাই নহ'লে তোমালোকে ডাইৰেক্টলি প্লে কৰি শুনি থাকিব পাৰা, কাৰণ শুনি থাকিলে আমি বহুতখিনি তথ্য মুখস্থ কৰিব পাৰোঁ। তোমালোকে নিশ্চয় গম পোৱা আমি যিকোনটা গান যেতিয়াই শুনো, আমাৰ যেতিয়াই কাণত পৰে আমাৰ মুখস্থ হৈ যায় আৰু আমি আমাৰ মুখত এটা গুণগুণাই থাকোঁ সেই গানটো বা সেই গীতটো যিটো আমি শুনিলোঁ। গতিকে এই যিটো টিপছ তোমালোকক দিলোঁ এইটো তোমালোকে ফ'ল' কৰিব পাৰা। আৰু তোমালোকে এটা কাম কৰিব পাৰা, যিটো কাম হৈছে তোমালোকে ইংলিছৰ কুৱেশ্যন পেপাৰ এখন ছল্ভ কৰিব পাৰা। অৰ্থাৎ ক'ব গ'লে প্ৰিভিয়াছ ইয়েৰ অথবা তোমালোকৰ যি প্ৰি টেষ্টৰ এক্সামৰ পেপাৰ আছে সেই পেপাৰসমূহ তুমি ছল্ভ কৰি যাব পাৰা, যিমানে পাৰা বা যিমানে নোৱাৰা কিয়, যদি তোমালোকে প্ৰেক্টিছ কৰা তেনেহ'লে তোমালোকৰ কাৰণে বহুতখিনিয়ে বেনিফিট হ'ব, কাৰণ তুমি জানিব পাৰিবা তোমাৰ পৰীক্ষাৰ কাৰণে তুমি কিমান প্ৰিপেৰেশ্যন আৰু কিমানখিনি বাকী আছেগৈ। আৰু লগতে তোমাৰ এটা টাইম মেনেজমেণ্ট হৈ যাব যে মই ইমান টাইমত ইমানখিনি কমপ্লিট কৰিবই লাগিব বুলি তোমালোকৰ এটা ধাৰণা হ'ব, অৰ্থাৎ পৰীক্ষা সময়ত তোমালোকৰ টাইম মেনেজমেণ্টটো ধুনীয়াকৈ হৈ যাব। আৰু এইখিনিতে আৰু এটা বোনাছ টিপছ তোমালোকক দিব বিচাৰিছোঁ। যিহেতু তোমালোকৰ 100 নম্বৰ বা 80 নম্বৰ তোমালোকৰ পৰীক্ষা হয় ইংৰাজী বা অন্যান্য পৰীক্ষাসমূহ, গতিকে তোমালোকে চেষ্টা কৰিবা যে 100ৰ ভিতৰত বা 80ৰ ভিতৰত 80ৰে কৰিব কাৰণে। চ' কুৱেশ্যন আনচাৰ যদি তুমি পৰা নাই তেনেহ'লে সেই টিপছটোৱে তোমালোকক দিছোঁ, এতিয়া তোমালোকে মন কৰিবা। আমাৰ যিখন কুৱেশ্যন পেপাৰ আছে সেই কুৱেশ্যন পেপাৰখনত আমি কিছুমান দীঘল কুৱেশ্যন বা কিছুমান পেজেছ আমি দেখিবলৈ পাওঁ, সেই পেজেছটোত আমি যিটো দেখিবলৈ পাইছোঁ তাৰে পৰা যদি তোমালোকে যিটো কুৱেশ্যন আনচাৰ নোৱাৰিছা তাতে কুৱেশ্যন যিটো আছে তোমাৰ সেই কুৱেশ্যনটোৰ লগতে সেই পেজেছটোৰ বা যিটো দীঘল তোমালোকৰ কুৱেশ্যন আছে সেই কুৱেশ্যনটোৰ লগতে তোমালোকে যদি অলপমান মিলাই পিনি এনেই সাজি থৈ যদি তোমালোকে পৰীক্ষাত আহা তাৰ পৰাও তোমালোকে মাৰ্কছ পাব পাৰা। এয়া হয়তো চতুৰামী হ'ব পাৰে বা এয়া হয়তো মূৰ্খামী বুলি বহুতে ক'ব পাৰে, কিন্তু পৰীক্ষাত একো নিলিখাতকৈ তোমালোকে যদি 100ৰ ভিতৰত 100 লিখি থৈ আহা তেনেহ'লে এয়া বহুত ডাঙৰ এটা কাম হ'ব, কিয়নো তোমালোকে নিজেই ফিল কৰিবা যে মই 100ৰ ভিতৰত 100 কৰি থৈ আহিছোঁ। গতিকে যিবোৰ
বাকি থাকিব বা যেতিয়া তোমালোকে বেলেগ এক্সাম দিবা তেতিয়াও তোমালোকৰ মাইণ্ডত থাকিবই যে মই 100 ভিতৰত 100 কৰিব লাগিব। তোমালোকে সেই গতিতে তোমালোকে পৰীক্ষাত 100 ভিতৰত যাতে 100 কৰিব পাৰা সেই চিন্তাই তোমালোকে পঢ়িবলৈ বাধ্য পৰিবা। গতিকে 100 ভিতৰত 100 যি কিয়ে নহওক কিয় তোমালোকে কৰিব কাৰণে চেষ্টা কৰিবা। আৰু যিটো ক'লোঁ মই কোৱেশ্যন আনচাৰ নোৱাৰিলে এনেধৰণে লিখিব কাৰণে, যদি এনেধৰণে লিখিত হয় কেতিয়াবা কি হয় ছাৰ বাইদেউসকলে নেচায় কোৱেশ্যন আনচাৰবোৰ ইমান ভালকৈ আৰু তেওঁলোকে ভুলক্ৰমে বা তেওঁলোকে মাৰ্কছ দি দিয়ে আমাক। গতিকে তোমালোকে এইটো কৰিব পাৰা আৰু এইটো কোনো ধৰণৰ বেয়া কথা নহয়। আৰু লগতে মন কৰিবা যিখিনি 100% তোমাৰ নিজৰ কনফিডেণ্ট আছে যে এইখিনি মোৰ শুদ্ধই হ'ব সেইখিনি তোমালোকে পোনপ্ৰথমতে লিখিবা, যিখিনি আধা মনত থাকে সেইখিনি তোমালোকে ছেকেণ্ডত লিখিবা, আৰু যিখিনি তোমালোকৰ আধা মনত থাকে কোৱেশ্যন আনচাৰ যদি সেইখিনি ফুললি লিখিব নোৱাৰা, সেই যিটো মই ক'লোঁ যে পেজেছৰ পৰা লিখিবৰ কাৰণে, চ' যিডোখৰ তুমি প্ৰথমতে জানিলা সেইডোখৰ লিখাৰ পাছত লাষ্টৰ ডোখৰ তোমালোকে কি কৰিব পাৰা পেজেছৰ পৰা তুলি আনি পিনি তাতে অলপ লিখি দিব পাৰা। চ' এয়া কোনো ধৰণৰ বেয়া বা ভুল কথা নহয়, তোমালোকে মন কৰিবা। গতিকে লৈ এনেধৰণে তোমালোকে কি কৰিব পাৰা 3-4 দিন বা 2 দিন পঢ়ি পিনি তোমালোকে পৰীক্ষাত এটা ভাল নম্বৰ আনিব পাৰা। বাকী এতিয়া আহিছোঁ মেইন কথাটোলৈ যে সঁচাকৈ তোমালোকে যিটো থাম্বনেইলত দিয়া হৈছে নাম্বাৰটো সেইটোক পালে সঁচাকৈ পাছ কৰিবানে? ইয়েছ, সঁচাকৈ তুমি পৰীক্ষাত পাছ কৰিবা সেই নম্বৰটো পালেও। এতিয়া হয়তো বহুতে মোক প্ৰুফ খুজিব পাৰা, চ' প্ৰুফ যদি তোমালোকে চাব বিচাৰা তেনেহ'লে ইউটিউবত চাৰ্চ কৰিব পাৰা HS গেছ মাৰ্ক আসাম বুলি চাৰ্চ কৰিলে বহুত ধৰণৰ তোমালোকে পাই যাবা প্ৰুফ। গতিকে চাব যদি বিচাৰা সেই প্ৰুফ তেনেহ'লে চাব পাৰা। বাকী মই জানো তোমালোকে এইখিনি যদি ফ'ল' কৰিবাই বুলি, কাৰণ এইখিনি ফ'ল' কৰিলে তোমালোকৰ সেই ভিডিঅ' চোৱা কোনো প্ৰয়োজনেই নহ'ব, কাৰণ তোমালোকে এটা ভাল নম্বৰ লৈ পৰীক্ষাত উত্তীৰ্ণ হ'ব পাৰিবা। আৰু যিসকলৰ নিজৰ ওপৰত বিশ্বাস আছে, যিসকলে পাৰিম বুলি ভাবিছা, নিশ্চয় কমেণ্ট বক্সত আই কেন ডু ইট বুলি কমেণ্ট এটা কৰি থৈ যাবা, কাৰণ মই জানিব বিচাৰোঁ তুমি সেইজন সাহসী ল'ৰা বা ছোৱালী হয়নে নহয়।